অ মেম এক ছেকেণ্ড হা কিবা কৰি আছা নেকি মই গেছটো অফ কৰি আহিছোঁ এক মিনিট চাৰিটামান বজাত মেইজনী আহি চাফা কৰি একেবাৰে লক কৰি থৈ যাব বুজিছা আৰু এইখিনি তোমাৰ ডিউজ আজি ক্লিয়াৰ কৰি দিব পাৰিবানে ট্ৰাই কৰিম বাৰু আজিয়ে ক্লিয়াৰ কৰি দিবলৈ হ'ব দিয়া কি কৰা মোক সোনকালে জনাবা হ'ব দিয়া মই আহোঁ ঐ অৰি ঐ প্ৰিয়ংকা তোৰ কিবা এৰেঞ্জমেণ্ট হ'লনে মইতো ওলাইছোঁ এঘৰ যাবলৈ তোক ফোন কৰিছিলোঁ কোৱা নুঠালি নাই চাওঁ ৰ কি কৰোঁ একো ভাবিয়ে পোৱা নাই আচ্ছা শুনচোন তোক যে গাড়ীখনৰ কথা কৈছিলোঁ তই খবৰ ল'লিনে দাদাজনক সুধিছিলোঁ কিন্তু একো ফিক্স হোৱা নাই পিছে আজিৰ পৰা একো গাড়ী চাড়ী নাপাওঁ আৰু চৰি ৰে দে জনাবিচোন কি ব্যৱস্থা হয় ঠিক আছে হ'ব দে ভালকৈ যাবি বাই অঁ মা কোৱা মাজনী কি ঠিক কৰিলি কি ঠিক কৰিলি মানে ইমান কম সময়ত এৰেঞ্জ কৰিব পাৰি নেকি অলপ টাইম লাগে ন অঁ বুজিছোঁ গাড়ী চাৰি একো নাই মাতুহঁতৰ তাতে নাযাওঁগৈ কিয় মোৰ ইহঁতৰ ঘৰত যাবলৈ একদম মন নাই অ' মা ৰবাচোন চাওঁ কি কৰিব পাৰোঁ আহিব নোৱাৰিলেতো তাতেই থাকিব লাগিব নিকুৱে তাৰ ল'ৰাটো যোৱাকালিতেই আনিলে মোৰ তোক লৈ বৰ টেনচন হৈছে অ' অকলে ছোৱালীজনী ৰবাচোন মা মই ফোন কৰি আছোঁ ৰবা মোৰ ফোন এটা আহি আছে এক ছেকেণ্ড ৰবা হেল্ল' ঐ হেল্ল' প্ৰিয়ংকা কি কৰি আছ নাই একো নাই কৰা তই এই নক'বি আৰু ব'ৰ হৈছোঁ ঘৰত অ' তই হোষ্টেল অ'নাৰৰ লগত কথা হ'লনে নাই কিবা জনালে নে কি কৰ নাই একো হোৱাই নাই ঘৰ যাবলৈ একো উপায় নাই আচ্ছা শুন না কেইদিনমানৰ কাৰণে মই বাৰু তোৰ ঘৰত থাকিব পাৰিম নেকি মানে যেতিয়ালৈকে একো এৰেঞ্জমেণ্ট নহয় এনে বাৰু মই দাদা এজনক কৈছোঁ কি যে কৰিব পাৰিব নেকি কৈছে কি যে আৰু কেইদিনমান টাইম লাগিব চ' যদি হয় চা না এবাৰ যদি কেনেবাকে পাৰ মই বুজিছোঁ কিন্তু জাননে এনেকুৱা সময়ত মাহঁতে যে একদম বুজি নাপায় ন দিগদাৰ হ'ব পিছে মইতো ভালে পাওঁ তই আহিলে সোনকালে ফ্ৰেছ হৈ লওঁ ভাতকেইটা খাই লওঁ অকলে শুব পাৰিবিনে গা বেয়া হ'লে বোনে মোৰ লগতে শুৱে যে কিবা লাগিলে কবি লাইটটো অফ কৰি লওঁ মই দৰ্জাখন বন্ধ কৰি দিওঁ বিনা কাৰণত দুচকীয়া বা চাৰিচকীয়া বাহন লৈ ঘূৰি ফুৰা একাংশ লোকক শাস্তি প্ৰদান কৰিলে হাজো আৰক্ষীয়ে হাজোৰ কলিতাকুচিত আৰক্ষীয়ে অভিযান চলালে লকডাউন উলংঘাকাৰীৰ বিৰুদ্ধে এয়া আমি দৃশ্য দেখুৱাইছোঁ হাজোৰ লকডাউন উলংঘাকাৰীৰ বিৰুদ্ধে এনেধৰণে কঠোৰ হৈছে এতিয়া আৰক্ষী বিনা কাৰণত ঘূৰি ফুৰা একাংশ লোকক এনেধৰণে শাস্তি বিহিছে আৰক্ষীয়ে সমাজৰ বাবে গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে লকডাউন উলংঘাৰ দৃশ্য বাৰে বাৰে গুৱাহাটী মহানগৰীত লকডাউন উলংঘা কৰি অ' প্ৰিয়ংকা মোৰো মূৰটো পিটিকি দিয়া অকণমান মূৰটো বিষাইছে দিয়া আকৌ এইখিনিতে দিয়া এইখিনিতে
প্রিয়াঙ্কা প্রিয়াঙ্কা কি হল দরজাখন খোল বাইদেউ বাইদেউ আপোনাৰ পৰা মোক এটা হেল্প লাগিছিলে মই বৰ বিপদত পৰিছোঁ আজি ৰাতিটোৰ কাৰণে ইয়াতে থাকিব পাৰিম নেকি বাৰু ৰবচোন ৰব তোমাৰ মূৰটো বেয়া হ'ল নেকি কৰ ছোৱালী চিনি জানি নাপাওঁ লৈ আহিছে এই ৰাতিখন ছোৱালীজনী বিপদত পৰিছে আৰু বিপদত পৰিছে আমি কি কৰিব লাগে এই ৰাতিখন ক'লে পঠিয়াই দিওঁ য'ত যায় যাওক ৰাতিটোহে থাকিব যি কৰি থাকিব বিপদত পৰিলে গম পাবি জাগা আপোনালোকৰ চাগে দিগদাৰেই হৈছে ন মই বুজি পাইছোঁ একো নহয় দিয়ক মই গৈ থাকোঁ নালাগে ৰবাচোন ৰবা এই ৰাতিখন ক'লৈ যাবা তুমি ৰাতিটো ইয়াতে থাকি যোৱা মাজ ৰাতি আহিছে আমাৰ কাম কৰা ছোৱালীজনীয়ে দেখিলে বুলিহে তাকেইতো আপোনালোকে নিজৰ কথা নেভাবে নাই আমাৰ ঘৰত সৰু সৰু ল'ৰা ছোৱালী আছে ভাড়াঘৰৰ মালিকে হাল্লা কৰিছে তুমি যোৱাগৈ নহ'লে শুনাচোন এইখিনি লোৱা পিছত খাই ল'বা মোক একো বেয়া চেয়া নাপাবা হা ঔ মা কিবা এটা সহায় নকৰা কেলেহে বহুদিন হ'ল একো কাম বনেই নাই আজি এয়াই আছে এইখিনি মোৰ কাৰণে যথেষ্ট মা ভাল দিন আহিব দিয়া ভাল দিন আহিব দিয়া মা